आज आम पढ़बू दुईटी सरल समीकरण समाधान केमी कर देख दुईटीकरण समीकरण रूप है एक्स विवै प्लस सी इज्कल टू जीरो एटा दुईट बीज विशिष्ट गोटे समीकरण यटा है गोटे दुईट बीज विशिष्ट समीकरण यटा है, बीज़ बीज़ बी है, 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 बी है फास्ट स्वम, स्वम, फास्ट समीकरण এটা লেখিব এ ৱান এ্স বি ৱান ৱাই এইটাৰ চি ৱান এইটাৰ দ্বিতীয় সমীকৰণ এটা লেখা যাব এ টু এছ বি টু ৱাই এইটা হ'ব সি টু ত' দিটা আমাৰ দুইটি বিজ বিশিষ্ট সমীকৰণ হ'ল এ ৱান এছ বি এ টু এছ বি টু ৱাই প্লছ ইজু জিৰো এই হ'ল মোৰ দুইটা সমীকৰণ এ ৱান হ'ল এগ বি ৱান হ'ল एटा वाई रो सहग सी होची ध्रुवक राशि एटा सेमती ए टू हूँ द्वितीय दि, समीकरण एक्स रह बी टू हूँ द्वितीय समीकरण वाइर शह सी टू हूँ द्वितीय समीकरण ध्रुवक राशि वर्तमान में उदाहरण नबो टू एक्स प्लस थ्री वाई प्लस सिक्स इक्वल टू जीरो थ्री एक्स प्लस

से भिन्न भिन्न प्रश्न पचार जे आमर के, के, आर के, पी के ए जो के पचार से, से कमि ना जो इक्वेसन लिखाही है टू एक्स प्लस थ्री वाई प्लस सिक्स टू एक्स प्लस थ्री वाई प्लस सिक्स इजिकल टू जीरो यो एक्स रहा है टू टू को काटिद से काटिकेख पी एटा कौन हो गला एक्स से रा मूल्य केते। এ পি কি না এটা হচ্ছে একস রে এই যে পি র মূল্য মারা কিংবা সে মগি বসে এটি সে দেব সে আর্ আর্ কাল এটা হচ্ছে ওয়াই রাই রাই রান রাম তা এটি বি র মূল্য হব কেত যদি এটা পি বাহার করবি এটা হচ্ছে এ ওয়ান দাম হচ্ছে পি এই পিটা বাহার করি বা এ ওয়ান বাহার করবি তিনটা সূত্র রয়েছে

ইজিকুৱা টু বি ৱান বাই বি টু ইজু চি ৱান বাই টু এইযোৰ কয়লি যে সমীকৰণৰে সেই থাকিব ক' না সেই এক্স ৰ পি কি আ এমি আধাৰি মাগিব যে পি পি ৰ মূল্য কেতিয়া ক'ত ত'লে পি ৰ মূল্য বাহাৰ কৰিব আমাৰ ৰ তিনি সূত্ৰ তিনোটি সূত্ৰ এ ৱান বাই এ টু ইজ নট ই ৱান বাই বি টু এ ৱান বাই এ টু ইজ কল্ড বি ওৱান বাই বি টু ইজ নট ই বাই সি টু এ ৱান বাই এ টু ইজ কল্ড বি ওৱান বাই বি টু ইজ কল্টু চি ৱান বাই চি টু এই তিনোটি সূত্ৰ আমি কেতিয়াবা প্ৰয়োগ কৰিব সূত্ৰক প্ৰয়োগ কৰিব নীতি আমাৰ চৰ্ত ৰ নটা চু দেখিলা আমি কেনেকৈ আমি এ সূত্ৰ প্ৰয়োগ কৰো কে সূত্ৰ প্ৰয়োগ কৰোঁ কেটা হ'ব আমপাই গোটেই সমস্যা যে ক' সেইগুক আমি প্ৰয়োগ কৰো যদি আমি বুজিকি সূত্ৰ মুখস্থ কৰো ত'লে এটা লং লাষ্টিং হ'ব আমি ভুলিব নাই যদি মুখস্থ মুখস্থ কৰো এমি অবুজা হৈ কিন্তু ৰহিব নহিবা ফাৰ্ষ্ট আমি দেখিব যদি এ ৱান বাই এ টু ইজ নট ই ৱান বাই বি টু হু ত'লে কণ কণ হৈ পাৰিব সেই চৰ্ত সবু ফাৰ্ট হ'ল যদি এ ৱান বাই এ টু ইজ ইজ নট ইল টু বি ৱান বাই বি টু হুই ত' এই সমীকৰণৰ চৰ্ত কওঁ সংগত ঔ স্বতন্ত্ৰ সগত ও স্বতন্ত্ৰ ত'লে যদি আমাৰ এ ৱান যীকৰণৰ আমি এ ৱান বি ৱান এ টু বি টু চি ৱান চি টু নেকি যদি আমি বাহাৰ কৰিবান বাই এ টু আ ৱান বাই বি টু দেখিলো যে এ ৱান বাই এ টু বি ৱান বি টু সমান হ'ল নাই ত'লে এইযোৰ মোৰ দুইটি সমীকৰণ অঁ তাকে কোণ কাহয না সঙ্গত ও স্বতন্ত্র যদি মোটর দুইটা সমীকরণ রু এইটা যে সর্ত বাহার কলি তো এ সর্তু দেখ যে যে যদি মুকন করি তাহলে গোটি সমীকরণপ্রাই গোটি গ্রাফ আপনার সমীকরণপরে এটা হলো আছে গ্রাফ দু গ্রাফ গোটে পিদুর ছেদ করব ইা কিন্তু পরস্পর ছেদি পরস্পর ছেদি এটি রেখা হচ্ছে পরস্পর পরস্পর ছেদি পরস্পর ছেদি যদি রেখা পরস্পর ছেদ করে তাহলে ইয়ার সমাধান আমি বাহার করি পাবু তা সমাধান অনন্য বা একমাত্র সমাধান সম্ভব যদি আমি দুটো যে সমীকরণ দিয়ে সে বাহার করব এ ওয়ান বাই a2 b1 বি ওয়ান বাই বি টু যদি দুইটা ত'লে সেই কুৱেচন ক' কোৱা যাব নগত স্বতন্ত্ৰ ৰেখা পৰস্পৰ ছেদিধান অনন্য এতি কয় ন বেলে বেলে চৰ্ত না পচাৰিব বেলে বেলে পচাৰে যে দ্বিঘাত বা দ্বি যীকৰণ দিয়া যায় এইটা ৰূপ কণ সগত স্বতন্ত্ৰ হ'ব কি না এই যে সগত স্বতন্ত্ৰ আমি জাণিব আমি কণ কৰিব বাই এ টু বি ৱান বাই বি টু উভয় সমান নুহে বুলি আমি ফাৰ্ষ্ট প্ৰমাণ কৰো যদি সেই পচাৰি দিয়ে যে দুইটি সমীকৰণ সংগত আৰু স্বতন্ত্ৰ হুই ত'লে পি ৰ ভেল্যু কেতে আমি ক' সূত্ৰ প্ৰয়োগ কৰোঁ আমি এই সূত্ৰ প্ৰয়োগ কৰো বেলে বেলে পচাৰি দিব যদি দুইটিৰেখা পৰস্পৰ ছেদি হুঁহি দুইটিৰেখা ক'ৰেখা না সমীকৰণক আধাৰ কৰি আমি যোন ৰেখা অংকন কৰছোঁ গ্ৰাফ্ৰে যদিৰ ছেদি হুৰে পি ৰ মূল্য কেতে যদি পরস্পর ছেদি কহিলা তাহলে বি আমি এই সূত্র প্রয়োগ করবু যদি সে আউথে পচার যে সরল সমীকরণ আমি নেই ইার সমাধান অনন্য হুয়ে তাহলে পিরা ভ্যালু কে তাহলে কোণ হব আমি এই সূত্রে প্রয়োগ করব দেখুন বা এই সূত্রপ্রাই আমি তিনটা সর্ত আমি জাঁলু এই সর্তপ্রাই সূত্র এ শর্ত এই সূত্র এ তিনটে সর্তা গোটে সূত্র আউ তা দেখব যদি যদি এ ৱান বাই এ টু ইজ ইকুৱালু বি ৱান বাই বি টু ইজ নট ইল টু চি ৱান বাই চি টু ত' আমাৰ যি দুইটা সমীকৰণ দি থাকিব আমি সেইটো এ ৱান বি ৱান চি ৱান এ টু বি টু চি টু নেকি আমি এ ৱান বাই এ টু বি ৱান বাই বি টু চি ওৱান চিটু বাহাৰ কৰিব যদি এ ৱান বাই এ টু বি ৱান বাই বি টু ইজ নট ইল টু চি ৱান বাই সি টু হু ত'লে আমি ক' জানো যে এইটা হ'ল ଏଇ ଯେଉଁ ସମୀକରଣ ଆମର ଦେଇ ଯାଇଥିବ ତ ଏଇଟା ହେବ ଅସଙ୍ଗତ ଏଇଟା ହେବ ଅସଙ୍ଗତ ଯଦି ଏଇଟା ଅସଙ୍ଗତ ହୁଏ ୟାକୁ ଯଦି ଆମେ ଗ୍ରାଫିକାଲି ଡ୍ର ଚିତ୍ର ଅଙ୍କନ କରିବୁ ତାହେଲେ ଏଇଟା କ'ଣ ହେବ ନା ଗୋଟେ ରେଖା ଏମିତି ଆସିବ ଆଉ ଗୋଟେ ରେଖା ଏମିତି ଆସିବ ବୁଝିଲା ତାହେଲେ ଦୁଇଟା ରେଖା କ'ଣ ହେବ ସମାନ୍ତର ହେଇଯିବ ତାହେଲେ ଏଠି ହେବ ରେଖାଦ୍ୱୟ ସମାନ୍ତର ରେଖାଦ୍ୱୟ সমান্তর যদি রেখা দ সমান্তর হুয়ে তাহলে কম হব দু রেখা ছেদ কলে সমাধান বাহার যেহেতু এটা ছেদ করু নাহি না সমাধান অসম্ভব সমাধান অসম্ভব সমাধান অসম্ভব তাহলে দুইটি সহ সমীকরণ রু আমি এ ওয়ান বি ওয়ান এ টু বি বাহার করে সারা পরে দেখব যদি এইটা আমার কন্ডিশন কু পুরা কে বা শর্ত কূর করে তহ'লে সমীকৰণ কণ হ'ব ন অসংগত হ'ব ৰেখাদ সমান্ত হ'ব আৰু সমাধান অস্ভৱ হ'ব এই ক' হ'লে সেই পচাৰিব যে এইয সমীকৰণ দিয়া যা কণ হ'ব অসংগত কি না যদি অসংগত আমি জানিব জানিব আমি এই শৰ্তু পূৰণ কৰিব চেষ্টা কৰো এ ৱান বি ৱান এ টু বি টু এ টু চি ৱান চি টু এইচু বাহাৰ কৰিব বাহিৰ কৰি চাৰিলা দেখিব যদি আমাৰ এমি সমান হৈ যায় চি টু সমান নহয় ত'লে মই ক'বি অসংগত যদি মতে পচাৰিব যে দুইটি সৰল সমীকৰণ দিয়া যায় এটা হ'ল অসংগত ত'লে আমাৰ এ ৱান কি নৰি পি ৱান কি কু ওৱান কি আ ৱান যাচে দি থাৰ মূল্য কেতে যদি মোৰ চহ সমীকৰণ অসংগত হোৱে ত'লে মই এই সূত্ৰ প্ৰয়োগ কৰি মই কণ কৰি মোৰ পি কু যা নথিব বাহিৰ কৰি বেলে বেলে মতে পচাৰি দ যে চহমীকৰণৰ ৰেখাদ্বয়মান্তৰ তেতিয়া যোন পি ৱান কি কু ওৱান কি টি যা দে থাকো তুমি বাহাৰ কৰ যদি মই দেখিবি যে ৰেখা দ্বান্তৰ হ'ল ত'লে ক' কৰিবি মই এই সূত্ৰটাই প্ৰয়োগ কৰি এ ৱান বাই এ টু বি ৱান বাই বি টু ইজ নট ইল টু চি ৱান বাই চি টু ইয়াক প্ৰয়োগ কৰি সমাধান কলে মোৰ পি ৱান কু ৱান যাচে মাগি থাকে মই বাহাৰ কৰি দিবি যদি এ ৱান বাই এ টু ইজিকা টু বি ৱান বাই বি টু ইজিকা টু চি ৱান বাই টু হয়ীকৰণ দি তাক আধাৰ কৰি মোক সৰ্তছো মানে এ ৱান বি ৱান চি ৱান এ টু বি টু চি টু বাহাৰ কৰিবি বাহাৰ কৰি চাৰিলাতে মই এইটাই বাহিৰ কৰিবি এ ৱান বাই এ টু বি ৱান বি টু চি ওৱান বাই চি টু বাহাৰ কৰিবি যদি মোৰ এ ৱান বাই এ টু মূল্য যা বি ৱান বি টু মূল্য সেইয়া চি ৱান চি টু মূল্য সেইয়া সব সমান হৈ যায় ত'লে ইয়াক কহত নিৰ্ভৰশীল যদি এ ৱান বাই এ টু বি ৱান বি টু চি ওৱান চি টু সব সমান হৈ যায় ইয়াক কাহে সংগত ও নিৰ্ভৰশীল যদি তিনোটি সমান হৈ যায় গ্ৰাফিকা মু অংকন কৰি ত'লে ক' হ'ব ন গোটেই ৰেখা উপ আগ গোটেই ৰেখা এমি চি যাব যদি গোটেই ৰেখা উপ আও গোটেই ৰেখা চি যাব ইয়াক কয় সমপতীত এইটাক কোৱা যায় ৰেখাদায় সমপত আদি ৰেখাদ সমপত হু তহ'লে ইয়াৰ অসংখ্যা সমাধান বাঢ়িব হ'ল ইয়াৰ অসংখ্যা সমাধান বাৰিব ত' আমি বৰ্তমান দেখিলোঁ যদি সেই মতে পচাৰিব ইকুৱেচন উপেৰে বা সমীকৰণটি ক' মতে ক' তাৰ সত কি নিৰ্ভৰশীল তাক জানে মই এই সূত্ৰটাই প্ৰয়োগ কৰি হেল যদি সেই পচাৰি দব যে ইকুৱেছোঁ সমীকৰণ দি যায় সংগত নিৰ্ভৰশীল ত'লে পি কু কি আৰতে ত'লে মই কণ কৰি ন এই সূত্ৰ প্ৰয়োগ কৰি এই সূত্ৰ মোক প্ৰয়োগ কৰি এই সূত্ৰ প্ৰয়োগ কলা মোৰ পি কু যা মাগি থাকো বাহাৰ কৰি দিবি ত'লে তিনিটা কেছ পাই এ ৱান বাই এ টু ইজু বি ৱান বাই বি টু আমাৰ ৰন্টা চৰ্ত এ ৱান বাই এই টু ইজ টু বি ৱান বি টু ইজ নট ই ৰ্ত ইয়া ৰ তিনিটা চৰ্তবেল নটা চৰ এই নাত পাই ই তিনি সূত্ৰ ৰ ক্ষেত্ৰ আমি কে প্ৰথম তিনিটা ক্ষেত্ৰৰে এ সূত্ৰ দ্বিতীয় তিনিটা ক্ষেত্ৰৰে এ সূত্ৰ আনটা ক্ষেত্ৰৰে এই সূত্ৰ আমাৰ লাগিব যদি আমি জানিব যে এই এই ক্ষেত্ৰৰে এই এই সূত্ৰ সব লাগিব ত'লে আমি সমাধান কৰি পাৰিব নেক্সট ক্লিপ মই গোটেই সমাধান কৰি দেখাবি থেংক ইউ